Hello everyone. মই জানি কি আপোনালোক স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিওলে। আশা কৰো আপোনালোক সকলো ভালে আছে। আমিও ভালে আছো বৰ। মই ইয়া অকণমান ওপৰলৈ আহিলোঁ। কাপোৰ মেলি থৈ দিয়া আছে দুই তিনি দিন মান হল কাপোৰখিনি শুকালে নাই চাবলৈ আহিলোঁ। শুকোৱাটো নাই। আজি আকৌ বেছি কুঁৱলী পৰিছে হে। অকণমান তিতা তিতা হৈ আছে কাপোৰখিনি। ভাবিলোঁ আপোনালোকক দেখুৱাম ওপৰৰ পৰা কেনেকুৱা আজি পৰিৱেশটো ইমান কুঁৱলী পৰিছে। আনদিনতকৈ আজি বেছিকৈ কুঁৱলী পৰিছে। ৰাতিপুৱাটো 6-7 ডিগ্ৰী আছিলে এতিয়া অকণ বাঢ়িলে বাৰু। ভাবিলোঁ আপোনালোকক দেখাই দিওঁ ওপৰৰ পৰা। ইয়াত আমাৰ অসমত হোৱাহেঁতেন ইমানটো ঠাণ্ডা নহয়গৈ। ঠাণ্ডা অকণমান হৈ যদি জুই ফুৱা হয় কিবা কৰা হয় ব্যস্ত থকা হয় ঠাণ্ডা ইমান অনুভৱ নহয়ে। ইয়াতো ইমান ঠাণ্ডা। ইয়াত খৰি পাবলৈ নাই। খৰি প্ৰথমতে শুনিছোঁ 30 টকা কিলো 1 কিলো খৰি। তাৰপিছত এতিয়া আমি অকণমান আনিলোঁ বাৰু। আনি অকণমান জুই ফুৱা হয় মাজে মাজে। তথাপিও কিমান খৰি কিনি পিনে ইমান দামত জুই ফুৱাব নোৱাৰি। অলপ অলপ পোৱা হয় কেতিয়াবা খৰি জুই ফুৱা হয়। ভাবিলোঁ আপোনালোককো দেখাই দিওঁ ওপৰৰ পৰা কেনেকুৱা। ঘৰ দুৱাৰবোৰ একো দেখি নাপায়। ওচৰত থাকিলেও দেখি নাপায়। এতিয়াতো অকণমান ফৰকাল হ'লে ৰাতি বাৰু বেছিকৈ আছিলে বাৰু। আৰু এফালে যাম বুলি ভাবিছোঁ অকণমান যদি বতৰটো ভাল হয় তেতিয়াহ'লে যাম। মন্দিৰ এটা আছে ওচৰতে ভাবিছোঁ তালৈ যাম। এটা বেছি সময় নালাগে 10-15 মিনিট লাগিব। সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো ষ্টাৰ্ট কৰি দিওঁ। যদি যোৱা হয় তেতিয়াহ'লে তাতো ভিডিঅ' এটা বনাব পাৰিম আপোনালোকক দেখুৱাব পাৰিম। আৰু আমাৰ ওচৰতে পুখুৰী এটা আছে ভাবিছোঁ আপোনালোকক ভিডিঅ'টো দেখাই দিওঁ কিমান ধুনীয়া। মই কৈছিলোঁ আপোনালোকক এফালে যাম বুলি। মই অকণমান বতৰটো ভাল হোৱা দেখি পিনে ওলাই আহিলোঁ। আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয় বাৰু 1.5 কিলোমিটাৰ 2 কিলোমিটাৰ মই পায়গৈ। মই বেটেৰী ৰিক্সাতে উঠি আহিলোঁ। আমাৰ ঘৰৰ পৰা 20 টকা এটা লয়। মই ভাবিলোঁ অকণমান ওলাই যাওঁ। ৰ'দটো দিছে। আমি ভাবিছিলোঁ বৰষুণ বতৰটো একেবাৰে ডাৱৰীয়া নিচিনা। তথাপি আহি পিনে দেখিছোঁ বহুত মানুহ জমা হৈছে বা আহিছে মন্দিৰলৈ। এইটো মন্দিৰ বহুত পুৰণা মন্দিৰ হয়। 1858 চনতে স্থাপন কৰিছিলে গংগা মহাৰাজীয়ে। সেইকাৰণে
হেল্ল' গাইজ, মই যাব লৈছোঁ এতিয়া 5টা বাজিব হ'ল, সোনকালে যাওঁ, অকণমান সেই বতৰ বেয়া কাৰণে ডাৱৰীয়া ডাৱৰীয়া নিচিনা হৈ আছে, বৰষুণ দিয়া যেন অনুভৱ হয়, মানে বৰষুণ দিব যেন লাগিছে, কিন্তু ভাবিলোঁ সোনকালে যাওঁ। আহি পিনে বহুত ভাল লাগে ইয়াত, আমি আগতে এবাৰমান দুবাৰমান আহিছোঁ বাৰু, ৰাস্তা কাষতে হয়, আমাৰ ঘৰৰ পৰা বেছি দূৰ নহয়ও, 2 কিলোমিটাৰ 1.5 কিলোমিটাৰত পাই যায়, 20 টকাই লৈ ইয়াৰ আমাৰ ঘৰৰ পৰা, বেটাৰী ৰিক্সাত আহিছিলোঁ মই। বহুত ভাল লাগে আৰু, চাফ চিকুণতা বহুত আছে, আৰু ইয়াত ইণ্ডাষ্ট্ৰি এৰিয়া চব ইণ্ডাষ্ট্ৰি চাৰিওফালে, সেইকাৰণে মানুহবোৰ দুপৰীয়া সময়ত ইয়াত খাবলৈ অহা দেখোঁ, লৈ টিফিন চিফিন লৈ মানুহে ইয়াত বনাই মেলি খাই লৈ আহি ইয়াত খাবলৈ ধুনীয়াকৈ, আগফালে ফিল্ড দুখনত ধুনীয়াকৈ বহি পিনে খাব পাৰে, ইয়াত বহুত সুবিধাও আৰু, ইয়াত চাফ চিকুণো বেছি, বহুত সুবিধাও, বহুত ধুনীয়া পৰিৱেশ এটা। ভিডিঅ'টো অকণমান দীঘল হ'ল, দীঘল বনাবলগীয়া হ'ল ভালকৈ দেখাবৰ কাৰণে, তথাপি মই আশা কৰোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। শেষত পুনৰবাৰ ধন্যবাদ জনাই আজিলৈ সামৰিছোঁ, নতুন এটা ভিডিঅ' লগ পোৱাৰ আশাৰে, বাই বাই।